কার্বি আংলঙর হোমগার্ড বরসিং বে এটিয়ার কনিষ্টবল জনতা ভবনত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় বরসিং বেয়ের হাতত তুলি দিয়ে কনিষ্টবলর নিযুক্তিপত্র। মুখ্যমন্ত্রী বরসিং বেক নিযুক্তিপত্র প্রদান করে প্রতিগী চাকরিয়ালক সততাক আঁকালি লোবল আহ্বান জানায়। ইপিনে ভাল কাম করা হোমগার্ড কনিষ্টবল এস আই পরিদর্শক পদলৈ পদোন্নতি দিয়ার ব্যবস্থা করা হব বলে প্রতিশ্রুতি দিলে মুখ্যমন্ত্রী। আরক্ষীর কনিষ্টবলর পদর নিযুক্তি পত্র এটা তেখেতলে প্রদান করব লাগছে। বরসিং বে আরক্ষীর সাহসিকতার প্রতীক। ভাল কাম করা হোমগার্ড কনিষ্টবল এস আই পরিদর্শক পদলৈ পদোন্নতি দিয়ার ব্যবস্থা করা হব। এই প্রতিশ্রুতি মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার মান জানাইছে। লগতে এয়া প্রদান করা হয়েছে আরক্ষীর কনিষ্টবল পদর নিযুক্তি পত্র। লগতে আমি পিপিং সেরেমনি অনুষ্ঠিত করবলেও অনুরোধ জানালো। নমস্কার, মোর নাম বরসিং বে। মই কবলগিয়াটো আৰু নাই আৰু, ইমানখিনি মই একদম সন্তুষ্ট পালোঁ, ইমানখিনি মই সুখী পালোঁ। মই যিটো সপোন আছিলে এই সপোন মোৰ হ'ল। মই সেইটোকে মোৰ প্ৰেৰণা লৈছোঁ আৰু মই অসমৰ চিফ মিনিষ্টাৰ ছাৰক আৰু ডিজিপি ছাৰক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। বহুত বহুত ধন্যবাদ। মই যিটো সপোন, যি সপোন, এই সপোনমতে ফলাফল কৰিলে পালোঁ আৰু মই ভাবোঁ আগলৈ আৰু আগলৈ আৰু যিটো ডিউটি কৰি আহিছোঁ তেনেকৈ মই আৰু ভাল কৰি যাম বুলি মই তেনেকৈ ভাবোঁ। বরসিং বেৰ সাহসিকতাই অসম আৰক্ষীলৈ এটা নতুন বাৰ্তা পঠিয়াইছে। মই বরসিং বেক অভিনন্দন জনাইছোঁ আৰু তেখেতক আজি আমি হোমগার্ডৰ পৰা আৰক্ষী কনিষ্টবললৈ আমি নতুনকৈ নিযুক্তি দি গৌৰৱ অনুভৱ কৰিছোঁ। অসম আৰক্ষীত আমাৰ সৎ বিষয়া আছে, সৎ জোৱান আছে, হোমগার্ডত সৎ জোৱান আছে। অসম পুলিচৰ ৰেংক এণ্ড ফাইলত আমি এটা মেছেজ পঠাব যত্ন কৰিছোঁ যে সততা আৰু সাহসিকতাক এইখন চৰকাৰে সন্মান কৰিব। যোৱা কালি মই এটা ইণ্টাৰেষ্টিং ঘটনা কওঁ। ইয়াতে আমাৰ ছেক্ৰেটেৰিয়েটত চাৰিজন গ্ৰেড ফ'ৰৰ মানুহে কথা পাতি আছিল। এজনে সুধিছে পেণ্ডেলটো কিয় বনাইছে, কোনোবাই উত্তৰ দিলে যে ইয়াতে অহাকালি বরসিং বেক এপইণ্টমেণ্ট লেটাৰ দিব। তেতিয়া এজনে প্ৰশ্ন, আনজনে কৈছে যে চি এম এ টো ৰুমতো বহাই পেলাই এপইণ্টমেণ্ট লেটাৰখন দিব পাৰে, ইমান পেণ্ডেল ইমান খৰচ কৰাৰ কি দৰকাৰ। তেতিয়া আনজনে উত্তৰ দিছে যে নহয়, ৰুমত দিলে মানুহেতো গম নাপাব যে সততা আৰু সাহসিকতাৰো মূল্য আছে বুলি। ভেকচিন সম্পর্কে মানুহৰ মাজত থকা ভয় আৰু আশংকা দূৰ কৰিবলৈ গুজৰাটত স্বাস্থ্য বিভাগে ঘৰে ঘৰে গৈ আৰম্ভ কৰিছে এক অনন্য অভিযান। গাঁওখনৰ প্ৰভাৱশালী লোকসকলৰ সহায়ত আৰম্ভ কৰা এই অভিযানৰ প্ৰভাৱ অত্যন্ত আচৰিত হিচাপে বিবেচিত হৈছে। গুজৰাটৰ কিছু অঞ্চলত ভেকচিন সম্পৰ্কে সৃষ্টি হৈছিল বিভ্ৰান্তিৰ। মানুহে ভেকচিন ল'বলৈ ইচ্ছা প্ৰকাশ কৰা নাছিল, কিন্তু স্থানীয় প্ৰশাসনে বুদ্ধিমত্তাৰে সমাধান কৰে সমস্যাটোৰ। ফলস্বৰূপে লোকসকলে এতিয়া ঘৰৰ পৰা মুক্তভাৱে টীকাকৰণ কেন্দ্ৰলৈ আহি গ্ৰহণ কৰিছে কৰোনাৰ টীকা। হাম লোগনে শেৰুল্লাইল মুআজ্জাম মে জো হামাৰা মহিনা হে ৰোজে কা উসমে ৰাত কো সবনে জমা হোকে ইয়ে কেম্প কে আন্দৰ ভেকচিনেশ্যন লিয়ে। তো অপিল করতা হুম কে সব লোক জরুর ইয়ে ভ্যাকসিনেশন জল্দ সে জল্দ লে লে তাকে হাম ইয়ে মহামারী কো হারা সকে। আসলতে গুজরাটর পঞ্চম মহল আর সাবরকান্থা জেলার মুসলমান বসতি প্রধান অঞ্চলত ভ্যাকসিন লোবলৈ প্রথমতে সম্মত হওয়া নাছিল লোকসকল। এই বিষয়ে সুধিলে তেওঁলোকে কৈছিল ভ্যাকসিনটোৰ বিষয়ে তেওঁলোকৰ হাতত তথ্যৰ অভাৱ। তাৰপিছতে প্রশাসনে প্রভাবশালী লোকসকলৰ সহায়ত স্থানীয় লোকসকলক করোনা ভ্যাকসিনৰ বিষয়ে দিয়া হৈছিল সঠিক তথ্য আৰু তাৰ পাছত নিশাৰ টীকাকৰণ শিবিৰ অনুষ্ঠিত কৰি টীকা প্ৰদান কৰা হয়। ये लोग कोऑपरेट करते हैं कि साहब रस्सी टीका लगवाना है, टीका लगवाना है। इसीलिए
जो सरकार द्वारा जारी की गई सूचनाओं के मुताबिक वो टाइम फ्रेम में देर रात तक भी हम वैक्सीनेशन करते हैं और ये लोग कोऑपरेट करते हैं। ए सबिबुर गोधरार रमजानर समयर परा यात निखा वैक्सीनेशन शिविर आयोजन करा हुइसे। एने सबि आजिउ साबरकांथा दरे बहुतो जिलात देखिबुलै पुआ जाय। मानुहे निजै धरि लैसे जे वैक्सीनटोर बिषये तेनलोकर आशंका आतर करा हुइसे। एतिया तेनलोकर परियालर सदस्य सकलक वैक्सीन लबुलै टीकाकरण शिविरलै निजै लै आहिसे। हमारे धर्मगुरु और आगेवानों ने हमको बताया वैक्सीन अत्यंत जरूरी है। वैक्सीन ज्यादा से ज्यादा लोगों ने वैक्सीन हमने ले चुके हैं। सबको घर घर जाके समझाया है कि भाई अभी ये वैक्सीन लेना जरूरी है और इसको लेने से बहुत आगे जाके भी फायदा है। अभी पहला डोज तो लोगों ने ले चुके हैं। अभी हम नाइट में भी रात को भी लोगों को वैक्सीन दिलाने के लिए आगे कर रहे हैं। गुजरातर बहु ठाईत निशार टीकाकरण शिविरर धारणाটো হিট হৈছে। দিনজোৰা পৰিশ্ৰমৰ পিছত স্থানীয় লোকে ভেকচিনটো আৰামেৰে গ্ৰহণ কৰি আছে। আশা কৰো যদি এই গতিত অব্যাহত থাকে অদূৰ ভৱিষ্যতে টীকাকৰণৰ ক্ষেত্ৰত দেশৰ অন্যতম আগশাৰীৰ ৰাজ্য হ'ব গুজৰাট। ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।